তোমালোকে একো চিন্তা কৰিব নালাগে। আজি ৰাতিটো মই ইয়াতে আছো। আপুনি এনেদৰে মোৰ জীৱনত ছাৰৰ যি অৱদান তাৰ তুলনাত আজি এই হস্পিটেলত থকাটো মোৰ কাৰণে একো ডাঙৰ কথা নহয়। তোমালোক এতিয়া যোৱাগৈ, কিবা থাকিলে মই জনাম। আপোনালোকে তেওঁক বিচাৰি আছিল কিয়? চাওক, কনফিডেঞ্চিয়েল কিছুমান কথা আছে যিবোৰ মই আপোনাৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিম, কিন্তু এইটো কথা আপোনাক ক'ব পাৰিম, তেওঁক বিচাৰিবলৈ আমাৰ ফালৰ পৰাও চেষ্টা কৰি থকা হৈছে। তুমি কিবা এটা কবা কবা যেন লাগিছে। মনত প্ৰশ্ন লৈ থাকিব নালাগে, বৌ সুধি পেলোৱা। পঢ়া পাতি শেষ কৰিয়ে আহিলা চাগে। ঠিক ভাবিছিলোঁ মই তুমি মোলৈ বহুত প্ৰশ্ন গোটাই ৰাখিছা বুলি। মই এবাৰ দেউতাক চাই আহিব পৰা হ'লে ভাল আছিল। আমি ডক্টৰৰ মতেই কৰিব লাগিব। হঠাতে তোক দেখিলে তেওঁৰ মনটো বা কেনে লাগে? মই দেউতাক জানো, দেউতা ইমান সহজে হাৰি নাযায়। কিবা খবৰ পাইছা? নাই, একো জনোৱাই নাই এতিয়ালৈকে আমাক। ডক্টৰৰ লগত কথা পাতিলা? অলপ আগতে তেখেত কেবিনত সোমাইছে। পেচেণ্টৰ ইম্প্ৰুভমেণ্ট ভাল, আপোনালোকৰ কোনোবা এজনে তেওঁক লগ কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, তেওঁ যিহেতু মেণ্টেল শ্বক এটাৰ সন্মুখীন হৈছিল, গতিকে যাতে আকৌ ইম'চনেল নহয় সেই কথাটো লক্ষ্য ৰাখিব, নহ'লে আমাৰ বিপদ হ'ব পাৰে। তেওঁ কথা পাতিব বিচাৰিলেও তেওঁক স্কোপ নিদিব। নিশ্চয় ডক্টৰ, থেংক ইউ। যা এবাৰ চাই আহগৈ। কিন্তু মোক দেখি যদি দেউতাই? একো নাই, তোমাক দেখিলে ছাৰে মনত শক্তিহে পাব। যোৱা এবাৰ। দেউতা, গাটো ভাল পাইছা নহয়? মাৰ মা আছে, তুমি আমাৰ কথা চিন্তা নকৰিবা, ৰেষ্ট লোৱা। আমি বাহিৰতে ৰৈ আছো দেউতা। কেনেকুৱা দেখিলি? কথা পাতিছে দেউতাই বৰ্ষা, মোক মাতিছে, মাৰ কথাও সুধিছে। তুমি বাইদেউক ক'বা দেউতাৰ লগত কথা পাতি আহিব। হয়, মায়েও চিন্তা কৰি আছে। কোনোবা গৈছিল নেকি? মই চাই আহিলোঁ ছাৰ। এতিয়া কেনে দেখিলে? ভালেই আছে ছাৰ। মই আজি ৰিপৰ্টবোৰ চাই লওঁ, যদি ৰিপৰ্টবোৰ ভালে আহে তেন্তে মই কালিলৈকে ৰিলিজ কৰি দিম। ৰাতিটো অলপ অবজাৰ্ভ কৰিব লাগিব। আপুনি যি ভাল দেখে। আজি ৰাতি হস্পিটেলত তোমালোক থাকিবা? হয়, বৰমা আৰু পিকু ঘৰতেই থাকক। ঠিক আছে, মই গৈ থাকোঁ, কিবা অসুবিধা হ'লে মোক জনাবা। যাওঁ। মানুহজন সঁচাই বৰ ভাল, নিজৰ শিক্ষাগুৰুৰ কাৰণে ইমানখিনি কৰা মানুহ আজিৰ পৃথিৱীত সঁচাই কম। মই কিবা ক'লেতো তুমি বিশ্বাসে নকৰিবা। কি? তোমাৰ মৰমৰ ফণী এৰাই ঘৰত সোমায়ে মোক মোক ফোনদাই দিছে। মই জানো মোৰ কথাখিনি শুনাৰ পিছত যে তোমাৰ মুখৰ মাত নোহোৱা হ'ব, আৰু মই এইটোও জানো মই কোৱা কথাখিনি যে তুমি কেতিয়াও বিশ্বাস নকৰা। নীলা, মই আগতে জানিছিলোঁ তাই অহাৰ লগে লগে তোমালোকৰ সেই পুৰণি যুঁজখন আকৌ আৰম্ভ হ'ব। আৰে ভাই, ঘৰখনৰ শান্তি স্বাৰ্থৰ কাৰণে তুমি এইবোৰ কণ্ট্ৰল কৰিব নোৱাৰানে? এতিয়া অশান্তি তাৰমানে মইহে কৰিছোঁ। তুমি কৰা বুলি কোৱা নাই, কিন্তু তাই যিহেতু তোমাতকৈ বয়সত সৰু, গতিকে তুমি কিছু এৰাধৰা কৰিব পাৰা। সৰু সৰু ছোৱালী এজনী অকলে বাহিৰত থাকিব পাৰে, সেইজনী কিবা সৰু ছোৱালী হ'লনে? ঠিক আছে, তাই যদি সৰু ছোৱালী মই তাইক একো ক'ব নালাগে, কিন্তু তাই মোক ডাঙৰ বুলি সন্মান কৰিব লাগেনে নালাগে তুমি কোৱা। ইমান জেদত সমস্যাৰ সমাধান ক'ত ওলাব নীলা? ঠিকেই, মই জেদ্দি, ময়ে অশান্তিৰ কাৰণ। তোমাৰ মনত সকলোবোৰ দুখ মোৰেই, তোমাৰ সেই ভনীয়েৰৰ গাত একোৱে দুখ নাই। সত্যবোৰ যেতিয়া গম পাবা তুমি নিজেই ভাবিবা তুমি কি ভুল কৰিছিলা। ছোৱালীজনী কিন্তু কম সাহস নাই দেই। নিজে ইমান মানসিক আঘাত পোৱাৰ পাছতো পাঁচ মুহূৰ্ততে ইমানখিনি কাম চম্ভালি লোৱাটো এজনী ছোৱালীৰ কাৰণে সহজ কথা নহয়। দেউতাকৰ এতিয়া কেনেকুৱা?
তেওঁ হস্পিটেলতে আছে, অলপ ভাল পাইছে। ঠিকে আছে, তোৰ পাৰাখিনি কৰিছ একেবাৰে প্ৰথমতে, কাৰণ ঘটনাটো মোৰ সন্মুখতে ঘটিছিল আৰু সেইটো সময়ত দায়িত্ব ল'ব পৰা মানুহ কোনো নাছিল আৰু ময়ো মানসিকভাৱে দায়িত্ব ল'ম বুলি প্ৰস্তুত আছিলোঁ। কিন্তু ছোৱালীজনীয়ে পিছদিনাখন সকলো দায়িত্ববিলাক লৈ ল'লে। কিবা প্ৰব্লেম হ'লে তাইক মই জনাব কৈছিলোঁ। মই খবৰ লোৱাৰ বাহিৰে আৰু একো কৰিব পৰা নাই। হস্পিটেলৰ খৰচ পাতি বলে পাৰিবনে তেওঁলোকে? দিগদাৰ হ'ব চাগে, আৰু তাই সেইবোৰ আমাক জানিবলৈও নিদিয়ে আৰু ময়ো উপযাচি সহায় কৰিব বেয়া পাম। ঠিকে, আৰু স্বাভিমানত আঘাত কৰাটো উচিত নহয়। গাটো পুৰা ভাল পাইছে নহয়? হাই, আপুনি কাইলৈকে ঘৰলৈ যাব পাৰিব, তেখেতক কাইলৈ ৰিলিজ দিয়া হ'ব। হয়, কিন্তু মেডিচিন খাই থাকিব লাগিব। 15 দিনমানৰ পিছত এটা ৰিভিউ কৰিম। আপুনি চিন্তা কৰি থাকিব নালাগে, ইমান সোনকালে ভাল পাইছে যেতিয়া আপুনি ভাল হৈ থাকিব লাগিব। ঠিক আছে, মই এতিয়া আহোঁ। তুমি সুধি আছিলা নহয় ঘৰলৈ কেতিয়া যাব দিব, খুব ভাল পাইছে চাগে এতিয়া। অ, উঠি দিলে যে। উঠিছোঁ আৰু, ভালটো লাগিছে। পিছে সেই হস্পিটেলৰ বিলখন কিমান হৈছেগৈ? তুমি চিন্তা নকৰিবা দেউতা, মই সকলোবোৰ ঠিক কৰি ৰাখিছোঁ আৰু বহুত বেছি বিলো হোৱা নাই। এতিয়া বাৰু মই আকৌ এবাৰ খবৰ ল'ম। এই ৰাজ অহা নাই নেকি? নাই অহা, কাম থাকে নহয়। তেওঁ বহুত কৰিলে দেউতা, আৰু সদায় খবৰো লৈ আছে। আজিও ওলাবহি চাগে। তোমালোকে থাকা, মই নতুনকৈ দিয়া দৰৱকেইটা লৈ আহোঁ। যা। হেৰা, এতিয়া কি হ'ব? কি হ'ব? একো নহয়, আপুনি চিন্তা কৰি নাথাকিব। তাইক দেখিছে নহয়, ছোৱালীজনীৰ বিয়াখন ভাগি গ'ল। এতিয়া তাইক কোনে বিয়া কৰাব? ছাৰ, ছাৰ প্লিজ, আপুনি মনে মনে থাকক। মোৰ এজনীয়ে ছোৱালী, এতিয়া তাইক ৰাস্তাত দেখিলে মানুহে টিটকাৰি মাৰিব। ছাৰ, ছাৰ আপুনি একেবাৰে টেনচন নল'ব, আপোনাৰ ছোৱালীয়ে চব ঠিক কৰি দিব। কিন্তু তাইৰ জীৱনটোৱে যে বেঠিক হৈ গ'ল। মই চাই আছোঁ আৰাধনাক, তাই যিকোনো পৰিস্থিতিতে সন্মুখীন হ'ব পৰা ছোৱালী। আপুনি তাইৰ কাৰণে চিন্তা কৰিব নালাগে, কেৱল আপুনি ভালকৈ থাকক। তাইৰ জীৱনত হৈ যোৱা ঘটনাটো মোৰ বাবে একেবাৰে সপোনৰ অগোচৰ আছিল। এতিয়া চকুৰ আগতে তাইৰ জীৱনটো ধ্বংস হৈ যোৱাটো, এই দুয়োটা মাক দেউতাকে চাই থাকিব লাগিব। ছাৰ, আপোনাক বাৰে বাৰে ডক্টৰে চিন্তা কৰিবলৈ মানা কৰিছে। প্ৰথমতে আপুনি ভাল হৈ লওক, তাৰ পাছত এইবিলাক কথা চিন্তা কৰিব। আপোনাক মই ৰিকুৱেষ্ট কৰিছোঁ, এতিয়া সেইবিলাক কথা চিন্তা নকৰিব। এতিয়া এইবোৰ কথা মই চিন্তা নকৰিলে কোনে চিন্তা কৰিব ৰাজ? ছাৰ, আপুনি যদি আকৌ এনেকৈ ভাঙি পৰে অসুস্থ হৈ পৰিব আপুনি। ছোৱালীজনীৰ বিয়াখন ভাগি গ'ল, এতিয়া তাইক কোনে বিয়া কৰাব? ছাৰ, ছাৰ প্লিজ, আপুনি মনে মনে থাকক। মোৰ এজনীয়ে ছোৱালী, এতিয়া তাইক ৰাস্তাত দেখিলে মানুহে টিটকাৰি মাৰিব। ছাৰ, ছাৰ
স্যার স্যার আপনি ভাঙি নপরিব স্যার আরাধনা নার্স স্যার নার্স নার্স তেও যেহেতু মেন্টাল শক এটার সম্মুখীন হৈছে গটিকে যাতে আকো ইমোশনাল নহয় সেটো কথা লক্ষ্য রাখিব নহলে আকো বিপদ হ'ব পাৰে স্যার স্যার কোনে পিয়া প্ৰতিপতাই মই বিয়া পাতিম আরাধনাক আজ তুমি তুমি কি কৈছা ঠিকে কৈছো স্যার আরাধনায় যদি সন্মতি দিয়ে মই তাইক বিয়া করাবলৈ রাজি তুমি কথাবিলাক ভাবিছিলি কৈছা না কৈছো স্যার কেবল আপুনি শান্ত হোক আপুনি ভাল হৈ লওক দেউতাৰ টোপনি আহিল নেকি হ'ব পাৰে মই যাওঁ দিয়া থেংক ইউ চ' মাছ তোমাৰ চাগে আজি বিৰাট ভাল লাগিছে নহয় মই মদ খাই ঘৰ সোমাইছোঁ এতিয়া তুমি চবকে ক'ব পাৰিবা ঠিক আছে কৈ দিয়া চিম্পলি আই ডোণ্ট কেয়াৰ মনিকা চৌধুৰী তুমি মদ খোৱা তুমি জহন্নামে যোৱা সেয়া তোমাৰ কথা মোৰ নহয় আই ডোণ্ট কেয়াৰ তাই ভুল কৰিছে ভুল পথ লৈছে হয়তো তাইক বুজি পোৱাত আমাৰো ভুল হ'ব পাৰে তুমি চিন্তা নকৰিবা মা মোৰ বিশ্বাস আমি মনে শুধৰাব পাৰিম এতিয়া জীয়েকে আহি দুদিনতে প্ৰমাণ দি দিছে এতিয়া চৌধুৰী পৰিয়ালত কি কলংক লগাই সেইটো চাবলৈ ৰৈ আছো বা সেইটোতো তোৰ পৰিয়াল আপুনি আমাৰ ঘৰলৈ আহিছে মোৰ ছোৱালীজনী আগতে পিন্ধোৱা আছে কালিৰ পৰা আজিলৈ আপুনি যিখিনি কৰিলে তাৰ বাবে আপোনাক ধন্যবাদ জনাই লঘু নকৰোঁ মই বিয়া পাতিম আরাধনা রাজ রাজ অ মা কিবা কবা ই ভার্গব কত দাদা আছে কৰবাত দাদা আহিলে মা কি হল মা তোমাক চিন্তাত থকা যেন লাগিছে কোৱাচোন কি কথা কালি সন্ধ্যা মণি বাহিৰলৈ ওলাই গৈছিল ৰাতি তহঁত ঘৰলৈ ঘূৰি অহাৰ আগে আগে তাই যেতিয়া ঘৰলৈ আহে কি হ'ল তেতিয়া গাত থৰ নাই
মোৰ ছোৱালীয়ে ৰাতি মদ খাই ঘৰ সোমাইছে। কি কৈছা মা? ৰাতিয়ে তহঁতক কথাটো ক'ম বুলি ভাবিছিলোঁ, কিন্তু তহঁত অহা দেৰি হ'ল কাৰণে নক'লো আৰু। মনে কি কৰিছে এইবোৰ? তাৰ উত্তৰ মোৰো নাই। ৰাতিটো মোৰ টোপনি অহা নাই। খঙেই কৰিম নে দুখেই কৰিম একোৱেই ভাবি পোৱা নাই। এনে এটা দৃশ্য দেখিবলৈ পাম বুলি মই কেতিয়াও ভবা নাছিলোঁ। তুমি তাইক কিবা কৈছা নেকি? ৰাতি তাই শুনিব পৰা অৱস্থাত নাই। এটা কথা ভাল হ'ল যে তাই মুম্বাইৰ পৰা উভতি আহিল। আমাৰ চকুৰ আগৰ পৰা আঁতৰত অকলে থকাৰ বাবে তাই এনেকুৱা হ'বলৈ পালে। এতিয়া তাইক সোনকালে সঠিক পথলৈ অনাৰ ব্যৱস্থা কৰিব লাগিব আৰু তাইক এই ধ্বংসৰ বাটৰ পৰা উভতাই অনাৰ দায়িত্ব ককায়েক হিচাপে তহঁত দুয়োটাই ল'ব লাগিব। মা, তাই ভুল কৰিছে, ভুল পথ লৈছে। হয়তো তাইক বুজি পোৱাত আমাৰো ভুল হ'ব পাৰে। তুমি চিন্তা নকৰিবা মা, মোৰ বিশ্বাস আমি মনে শুধৰাব পাৰিম। কিনো কৈছ বা, কি হ'লনো তাইৰ? হ'বলৈ কিটো আছে, মাক ককায়েকে চকু মুজি থাকোঁতে ছোৱালীৰ পাখি গজিল, আকাশত একেবাৰে উৰি আছে। তাৰমানে তাই মুম্বাইৰ পৰা একেবাৰে গুচি আহিলে? নাহি কি কৰিব, তাই পঢ়া শুনা নামতহে এতিয়া জীয়েকে আহি দুদিনতে প্ৰমাণ দি দিছে। এতিয়া চৌধুৰী পৰিয়ালত কি কি কলংক লগাই সেইটো চাবলৈ ৰৈ আছো। বা, সেইটোতো তোৰো পৰিয়াল। মই তাৰ বাবে গৌৰৱ নকৰোঁ নিশা, মই যেনেকে বিচাৰোঁ তেনেকে হ'বৰ কাৰণে এবাৰ এই পৰিয়ালটো ভাঙিব লাগিব। তাৰ পাছত মই আকৌ নতুনকৈ গঢ়িম। বা, চাবি দে, চব কথা কিন্তু ভালকৈ ভাবি চিন্তি চাবি। ভয় নাখাবি তই, মোৰ বেয়া হোৱাকৈ মই একো নকৰোঁ। কিন্তু মই এইটো পৰিয়ালৰ ভালো বিচাৰিব নোৱাৰোঁ। হেৰা, মনে মনে আছা যে? নাই, কিনো ক'ম। কাইলৈ পৰা ভিকুৱাৰ দিনা চাকে অফিচাৰ কলেজলৈ যাব পাৰিব। অঁ, এই খেলিমেলিবোৰতে বহুত দিন গ'ল নহয়। কি যে খেলিমেলিবিলাক হৈ গ'ল নহয়, এইবিলাক কথা ভাবি নাথাকিবা বুইছা। মই ভাবি থকা নাই, আপুনিও এইবোৰ কথা মনলৈ নানিব। দেউতা, দৰৱ এটা আছে, খাই লোৱা। এই শুন, তই মোৰ দৰৱকেইটা মাৰক দেখুৱাই দিবিচোন। তইতো কাইলৈ পৰা অফিচলৈ যাবি চাগে। যাম দেউতা, কেইবাদিনো ক্ষতি হ'ল নহয়। তোমাৰ দৰৱকেইটা পুৱা গধূলি ময়েই দিব পাৰিম, কেৱল দুপৰীয়াটো মই মাক বুজাই থৈ যাম। পিকুকো কলেজলৈ যাবলৈ কবি। কৈছোঁৱে মই দেউতা, যাব বোলে সি। এই বৰষা কেইদিনমান আমাৰ ঘৰলৈ অহা নাই যে? তাই এইকেইদিন আহিব পৰা নাই, অফিচৰ বহুত কাম আছে।